হাই হ্যালো নমস্কার ফেমিলি, মোৰ ফাৰ্ষ্ট ব্লগ ইউটিউব চেনেল অমন দাসত স্বাগতম। যিহেতু আপোনালোকক এই চেহেৰাটো চিনাকি বুলি লগা নাই, কাৰণ ডিম্পু দা, বিকাশ দাহতৰ দৰে না মই ব্লগাৰ না কণ্টেণ্ট ক্ৰিয়েটাৰ হওঁ, সেইবাবে আপোনালোকে মোক চিনি নাপায় বা মোৰ বিষয়ে জানিব নিবিচাৰে। তথাপি মই আপোনালোকক মোৰ বিষয়ে দুই এষাৰমান কৈ দিওঁ। মোৰ নাম, মোৰ ফেমিলি বেকগ্ৰাউণ্ড, মোৰ নাম অমন দাস, গাঁও 1 নং মূৰ্কংচেলেক, 1 মূৰ্কংচেলেক কলেজৰ পৰা মই বি এ অসমীয়া বিভাগত কৰি আছোঁ। লগতে দুই এখনমান পৰীক্ষকৰ লগতে দুই এখনমান ব্লগ ভিডিঅ', নানান ধৰণৰ ভিডিঅ', লগতে সৰু এটা ইউটিউব ফেমিলি বনাম বুলি ভাবি আজিৰ পৰা ইউটিউব চেনেল এটা ষ্টাৰ্ট কৰিছোঁ। প্লিজ আপোনালোকে অলপ ছাপৰ্ট কৰিব, মৰমৰ এটা লাইক কৰিব, মৰমৰ এটা কমেণ্ট কৰিব বুলি আশা ৰাখিছোঁ। কাৰণ আপোনালোকৰ ছাপৰ্টৰ পৰা মই আহিবলৈ দিনবোৰত এজন ইউটিউবাৰ হ'ব পাৰিম বুলি ভাবিছোঁ। ডিম্পুদা, বিকাশ দত্তৰ হ'ব নোৱাৰিলোঁ, ইউটিউবত ছাকচেছ হ'ম বুলি ভাবিছোঁ। প্লিজ আপোনালোকে ছাপৰ্ট কৰিব, যিহেতু আজি মোৰ ফাৰ্ষ্ট ব্লগ, সেইবাবে বেছি ডাঙৰ নকৰোঁ। আকৌ লগ পাম এটা নতুন ভিডিঅ'লৈ। ধন্যবাদ।